পল্লৱী সুদীপ্তা চাবিৰা অথবা হৰ্ষ দেৱজিৎ আৰু হেমন্তই লোকসেৱায়োগৰ পৰীক্ষাত নিযুক্তি লাভ কৰিছিল কেনেকৈ? বহিজালিয়াতিৰে লোকসেৱা আয়োগৰ পৰীক্ষাত উত্তীৰ্ণ হৈ এতিয়া তেওঁলোক আৰক্ষীৰ জালত। নিশা তেওঁলোকক ৰখা হয় আৰক্ষীৰ লকআপত আৰু দিনৰ ভাগত আৰম্ভ হয় মাৰাথান জেৰা। এই মাৰাথান জেৰাত অভিযুক্তসকলে কেতবোৰ চাঞ্চল্যকৰ তথ্য আগবঢ়াইছে। প্ৰশ্ন হ'ল, কি বিষয় লৈ এই আটক পৰীক্ষাৰ্থীক জেৰা কৰিছে আৰক্ষীয়ে? কি সুধিছে আৰক্ষীয়ে? আপুনি বহি জালিয়াতি কৰিছিল কেনেকৈ? আপোনাক জালিয়াতিত কোনে সহায় কৰিছিল? ৰাকেশ পালে কাৰ জৰিয়তে এই কাম কৰিছিল? আপুনি ৰাকেশ পালৰ সৈতে যোগাযোগ কেনেকৈ স্থাপন কৰিছিল? আপুনি ৰাকেশ পালক নিজে পইচা দিছিল নে? কাৰ জৰিয়তে ৰাকেশ পালক পইচা দিয়া হৈছিল? কেনেকৈ আপুনি ৰাকেশ পালৰ সৈতে যোগাযোগ স্থাপন কৰিছিল? স্বাভাৱিকতে আৰক্ষীৰ মাৰাথান জেৰাত হাহাকাৰ লাগিছে এই পাৰ্টিসকলৰ। প্ৰতিজন অভিযুক্তক পৃথক পৃথকভাৱে জেৰা কৰিছে। প্ৰতিজন পাৰ্টীয়ে অকপতে সমগ্ৰ জালিয়াতিৰ দস্তাবেজ মুকলি কৰিবলৈ বাধ্য হৈছে। মই পশুপালন বিভাগৰ এজন চিকিৎসকৰ জৰিয়তে যোগাযোগ কৰিছিলোঁ। ৰাকেশ পালে সেই চিকিৎসকৰ জৰিয়তে মোৰ পইচা লৈছিল। এগৰাকী অভিযুক্ত আয়োগৰ উত্তীৰ্ণ প্ৰাৰ্থীৰ ভাষ্য এয়া। আন এগৰাকী প্ৰাৰ্থীয়ে আঙুলি টোৱাইছে এজন সাংবাদিকলৈ, মই ৰাকেশ পালক দেখাই নাই, সাংবাদিকজনৰ জৰিয়তে ৰাকেশ পালক মই পইচা দিছিলোঁ। আন এজন প্ৰাৰ্থীয়ে আঙুলি টোৱাইছে অসম ক্ৰিকেট সন্থাৰ এজন বিষয়ববীয়ালৈ, মোৰ দেউতা অসম ক্ৰিকেট সন্থাৰ সৈতে জড়িত আছিল, দেউতাৰ এজন উচ্চ পৰ্যায়ৰ ক্ৰিকেট সন্থাৰ বিষয়ববীয়াৰ সম্পৰ্ক আছিল, সেই বিষয়ববীয়াজনৰ জৰিয়তে দেউতাই ৰাকেশ পালৰ সৈতে যোগাযোগ কৰিছিল। এইখিনি যে প্ৰশ্ন হয়, কেৱল জালিয়াতিৰ জৰিয়তে লোকসেৱা আয়োগৰ পৰীক্ষাত উত্তীৰ্ণ হোৱা পৰীক্ষাৰ্থী কেইজনক আটক কৰি তদন্ত সামৰিব নেকি আৰক্ষীয়ে? যিকেইজন মধ্যভোগীয়ে এই পাৰ্টিসকলক ৰাকেশ পালৰ সৈতে যোগাযোগ কৰাই দিছিল, তেওঁলোকক সোধপোছ কৰা নহ'ব নেকি? চৰকাৰী বিষয়াও হ'ব পাৰে, অন্যান্যও হ'ব পাৰে, নিশ্চয় আগত চাকৰি পোৱা ব্যক্তিও হ'ব পাৰে, যিহেতু তেওঁলোকৰ লিংক আছিল, সেইকাৰণে সেই লিংকে চেয়াৰমেনৰ লগত কণ্টেক্ট কৰাই চাকৰিখিনি দিয়াইছে, সেই মানুহখিনি উদ্ধাৰ হ'লে এই বিষয়টো যৱনিকা পৰিব। লোকসেৱা আয়োগৰ পৰীক্ষাত পূৰ্বে উত্তীৰ্ণ হোৱা পৰীক্ষাৰ্থী কেলেংকাৰীত জড়িত। এই পৰীক্ষাৰ্থীৰ মাজত আছে কেইবাজনো চৰকাৰী বিষয়া। এওঁলোকে পূৰ্বে পোনপটীয়াকৈ ধন দি চাকৰি লাভ কৰিছিল। ৰাকেশ পালৰ সৈতে ঘনিষ্ঠ যোগাযোগ আছিল তেওঁলোকৰ, এতিয়া আতংকত কটাইছে সেই বিষয়াসকল। আৰক্ষীৰ জেৰাত একাংশ পাৰ্টীয়ে জানিবলৈ দিয়া মতে যিকেইজন মধ্যভোগীৰ জৰিয়তে তেওঁলোকে ৰাকেশ পালৰ সৈতে যোগাযোগ কৰিছিল সেইসকল মধ্যভোগী এতিয়া চৰকাৰী বিষয়া, ইয়াৰে কেইবাজনো গুৱাহাটীত কৰ্তব্যৰত। এগৰাকী প্ৰাৰ্থীৰ দাবী, তেওঁক সহায় কৰিছিল স্বামীয়ে। স্বামীৰ সৈতে ৰাকেশ পালৰ পলাতক ভাতৃ ৰাজীৱ পালৰ ঘনিষ্ঠ সম্পৰ্ক। ৰাজীৱ পালে পলায়ন কৰাৰ সময়ত এই প্ৰাৰ্থীৰ স্বামীয়ে বিশেষ সহযোগ কৰিছিল। যিসকল সামাজিক আৰু ৰাজনৈতিক পৃষ্ঠপোষক আছিল তেখেতসকলক এতিয়ালৈকে তদন্তৰ আওতালৈ অনা হোৱা নাই। তদন্তৰ আওতালৈ অনা হোৱা নাই এ পি এছ চি কেলেংকাৰী কেইবাগৰাকীও মধ্যভোগীক। এতিয়ালৈকে ৰাকেশ পালৰ ভাতৃ ৰাজীৱ পাল, এতিয়ালৈকে এ পি এছ চি কেলেংকাৰীৰ অন্যতম এজন চৰ্চিত মধ্যভোগী ডাক্তৰ মিগেন শইকীয়া, তেখেতসকলক গ্ৰেপ্তাৰটোৰ বাদে আৰক্ষীয়ে তেখেতসকলক আজি তাৰিখলৈকে সন্ধানো উলিয়াব পৰা হোৱা নাই। সৰ্বসাধাৰণে বিচাৰিছে তদন্ত সঠিক দিশত আগবাঢ়ক। কেৱল প্ৰাৰ্থীক গ্ৰেপ্তাৰ কৰিলেই নহ'ব, গ্ৰেপ্তাৰ কৰিব লাগিব মধ্যভোগীসকলক। কেমেৰা পাৰ্চন ৰাজুমণিৰ সৈতে মনীষা কলিতা আৰু দিব্যৰ সৈতে পাৰ্থপ্ৰতিম শইকীয়া, DY 365।